গুড মর্নিং এভরিওয়ান, আমি আহিপালোহি বোরাকে, বোরাকে আইল্যান্ড আমার লাস্ট ডেস্টিনেশন অফ ফিলিপিনসর। আৰু ইয়াত আমি এটা বেগেজ ক্লেইম কৰিছোঁ। জীৱনত প্ৰথমবাৰ এনেকৈ দেখিছোঁ য'ত বেগেজবোৰ এনেকৈ আহে দেই, বেগেজ ক্লেইম বেল্ট নহয়, ডাইৰেক্ট এনেকৈ দিয়ে। একদম অকণমানি এয়াৰপৰ্ট, কিন্তু আজি টুৰিষ্ট বহুত বেছি, বিকজ দিছ ইজ ওৱান অফ দ্য মষ্ট ভিজিটেড টুৰিষ্ট স্পট ইন ফিলিপিনছ। আৰু লোকেলছবোৰো ইয়াত বহুত আহে। চ' হিয়াৰ উই আৰ, বেগেজ ক্লেইম কৰি আমি লাগেজ লৈ ওলাই যাওঁ। আমাৰ বাহন আহি ৰৈ আছে। চ' ইয়াৰ পৰা আমি আকৌ বোটত যাব লাগিব, বোট, বুজিছ নাই? ইয়াৰ পৰা আমি বোটত যাব লাগিব। আমি বাহনত উঠি পেলাই বাকীখিনি কৰি আছোঁ। আমি গাড়ীত বহিলোঁ, স্টিকাৰ মাৰি দিছে। বহুকেইখন নতুন গাড়ী ওলাব, ইয়াৰ পৰা বহুত কেইজনক পিক আপ কৰি লৈ যাব। চ' তাৰপিছত আমি বোট ৰাইড ল'ম। বোট ৰাইডে হ'ব। চ' এনিৱে আমি এতিয়া বহিলোঁ। ইয়াত বাজিছে দুটা, তাৰমানে ইণ্ডিয়াত বাজিছে 11:30 11:35, আমাৰ ইয়াতে দুটা বাজিছে। চ' এতিয়া ইয়াৰ পৰা আমাক লৈ গৈ পেলাই লৈ যাব ৰিজৰ্টত, অ'চেনখন পাৰ হৈ বাকীখিনি দেখুৱাই আছোঁ। ৰ'দে পৰিছে। চ' আমাক ইয়াতে নমাই দিলে। ত' পোৰ্ট টাৰ্মিনেল হয়, আৰু পোৰ্ট টাৰ্মিনেলৰ পৰা আমাক জাহাজেৰে আমাৰ হোটেললৈ লৈ যাব। চ' ইয়াৰে পৰিৱেশটো আপোনাক দেখুৱা ৰ'ব। চ' এনেকৈ মানুহে যোনে যোনে যি যি বুক কৰিছে তেওঁলোকৰ মানুহ ইয়াত ৰৈ থাকে। চ' তেনেকৈ ষ্টিকাৰ লগাই দি পাছপৰ্ট চেক কৰি তাৰপিছত ট্ৰাভেল গ্ৰুপটোৱে যিটো হোটেল আমি বুক কৰিছোঁ তালৈকে আমাক লৈ যাব। চ' আমাৰটো হৈছে এইটো আইলেণ্ড হপাৰ, আইলেণ্ড ষ্টাৰ এক্সপ্ৰেছ। চ' তেওঁলোকে আমাক লৈ যাব। এতিয়া আমি বোটখনৰ কাৰণে ৰৈ আছোঁ। বোট কৰিবলৈ গৈ আছোঁ আমি। আমাক ছিট নাম্বাৰো দিলে। চ' একৰ্ডিংলি আমি গৈ আছোঁ এতিয়া বোৰ্ড কৰিবলৈ। এইখন হৈ গ'ল আমাৰ বোট। আমাৰ ছিট নাম্বাৰ হৈছে 47, 48। এই দুটা বা কুমুদো নিচিনা বহিবলৈ, এনিৱে বহি দিওঁ আৰু ইয়াতে। চ' এইখনত আমি যাম। যাত্ৰা আৰম্ভ কৰিলোঁ আমি, ফেৰীৰে গৈ আছোঁ, তাৰপিছত আকৌ গাড়ীৰে হোটেল যাম।
ক'ৰ আহিব নোৱাৰে কাটি কাটি আহিব বৰাকে কাৰণে আৰু ক'ৰ পৰা কিনিছিলা তুমি ক্লুক এপটো ডাউনলোড কৰি থ'ব আপোনালোকে যদি কেতিয়াবা ফিলিপিনছ আহিম বুলি ভাবে ক্লুক ৱৰ্ল্ডৰ যিকোনো ক্লুকত চব পাব গৈ আছো ইয়াৰ পৰা আকৌ গাড়ীৰে এতিয়া হোটেল যাম ফাইনেলি পাই গ'লোহি আমাৰ ৰুম ৰাতিপুৱা 6 বজাৰ পৰা ট্ৰাভেল কৰি কৰি দিছ ইজ অ'কে ৰাতিপুৱাৰ পৰা ট্ৰেভেল কৰি কৰি ফাইনেলি আহি পালোহি হিয়াৰ ইজ আৰ বেলকনি হিয়াৰ ইজ দ্য বীচ এণ্ড দিছ ইজ দ্য ভিউ এইটো হৈছে আমাৰ হোটেল নাইচ ৰুম চ' এইটো বেচিকেলি এইখিনি বেচিকেলি চাৰ্ফিং এৰিয়া আৰু ইয়াৰ পৰা গৈ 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 চিধা গৈ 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 মেইন মাৰ্কেট পোৱা যায় যিটো সিহঁতৰ ষ্টেচন 1 ষ্টেচন 2 বুলি কয় চ' ষ্টেচন 2 মাৰ্কেট পাই যাম বাট এজ অফ নাও দিছ ইজ আৰ ৰুম খানাও অৰ্ডাৰ দি দিলোঁ আমি ইয়াতে ৰুমতে দি দিব এতিয়া বৰ্তমান গা পা ধুওঁ বৈদ্য ভাগৰ লাগিছে আৰু এইটো হৈ গ'ল বাথৰুম হাই চ' হিয়াৰ ইট ইজ ৰুম দেখুৱালোঁ ডান বাকী দেখুৱাই থাকিম আৰু